বুকুত সপোন এধানি মেলিছে খুন কুহি নিয়রে ধুয়াই মরমে সজাই আজলি হিয়াত কিরাগি তই যদি আজি ইউনিফৰ্মত নাথাকিলহেঁতেন তোক মই কি হল এইবোৰ কি পিন্ধিলি কিয় বেয়া লাগিছে নেকি নহয় তই কলেজৰ ইউনিফৰ্ম নিপিন্ধি এইযোৰ পিন্ধিলি যে নাই নাই নহব দেই এবাৰ কবই লাগিব লাভ ইউ টু বুলি কোৱা তোৰ এই আটাখিনি মাৰোঁতে ইমান সময় লাগিছেনে এই নয়নাজনীক লৈ মই আৰু নোৱাৰো বুইছ কেলে যদি কথা এটা কলে শুনিলে হয় ৰবাচোন মা তুমি এতিয়া বেছি চিন্তা কৰি কৰি নিজৰ মূৰটো গৰম কৰি নলবা অ' মা পাচলিকেইটা লৈ আহাচোন নহয় চাচোন তইতো গাভৰু ছোৱালী আজি বাদ দি কাইলে তাইকো এখন ঘৰলৈ উলিয়াই দিব লাগিব তুমি বেছি চিন্তা কৰি আছা তাই আচলতে সৰুৰ পৰা বেছি মৰম পাই পাই ডাঙৰ হ'ল যে সেইকাৰণে গাত কথা লগাই নাই মৰমনো কাক নকৰোঁ কিন্তু তোৰ লগততো মোৰ এইবোৰ চিন্তা কৰিব লগা হোৱা নাছিল তাই মানে মোৰ মূৰটো খাইহে এৰিব ৰাতি পুৱাৰ পৰা ৰাতিলৈকে কেৱল গালি পাৰি থাকোঁতেই যায় কৈছো নহয় তুমিয়েই চোন কোৱা মানুহৰ পাঁচটা আঙুলি সমান নহয় আৰু সকলোৰে স্বভাৱতো একে নহয় এতিয়া চোৱাচোন মই ডাঙৰজনী ঘৰত আছোঁ কাৰণেহে গোটেইখিনি কাম কৰি দিছোঁ সেইকাৰণে তাইৰ গাত কথা লগা নাই একো সময় হ'লে চাবা সকলো ঠিক হৈ যাব মই এটা কথা বুজি পোৱা নাই অ' কলেজত সাধাৰণতে ইউনিফৰ্মত যাব লাগে তাই এনেকুৱা কি প্ৰগ্ৰেম ওলালে যে ইউনিফৰ্মত নগ'লেও হয় এতিয়া মই কেনেকৈ জানো কোৱাচোন তোমাক যিটো কথা কৈ গৈছে তাই মোকোতো একেই কথা কৈ গৈছে হ'ব দিয়া মই এতিয়াও আছোঁ নহয় তাইৰ কথা চিন্তা কৰিবলৈ অ'মা চাহ একাপ খাবা নেকি নেখাওঁ তই আচলতে ল'ৰাহে হ'ব লাগিছিলে হা এতিয়া সম্ভৱ নহ'ব নেকি এই বদমাচি কৰিবলৈ আহিছ মাক হ'লেহে বুজিলিহেঁতেন মই বুজি পাওঁ অ'মা তোমাৰে মুখখন দেখিলে মই সব বুজি পাই যাওঁ তুমি চিন্তা নকৰিবা মই যেতিয়াই য'তেই নাথাকোঁ কিয় তোমাক দেউতাক আৰু এই গোটেই ঘৰখনক মোৰ ইয়াত লৈ ফুৰিম দেখিলেহে লেখি লগৰ বন্ধু এটাৰ ভনীয়েকৰ বিয়া এইখনে আৰু ইয়াতে অৰ্ডাৰ দিলোঁ কি আপোনাৰ চকা চক একদম আইনাৰ নিচিনা একদম ফিটিং ফিট এহে ভিন্দু আপুনিও লাইনত আহি গ'ল ন মই জানো তুমি মোক কেনেকুৱা ভাল পোৱা তামাম আৰে আমাৰ লাগ কি লুকাই লুকাই হেক কৰি দিবলৈ নেকি লাইফটো এনে যাবলৈ দিবা নেকি চোৱা ৰাজ ভালো পাওঁ
আর পার্টিও করিম কিন্তু ঘর সোনকালে যাব লাগিব রে নহলে মাই ডগরা দিব থুর মারা গুলি আরে এনজয় করা না লাইফটো এটাই পাইছা না খুললাম খুললা এনজয় করা আবে কি শুকান লাভ করে আস বে ল ডিঙিটো অল্প তিয়াই ল কি নুহি আহি আছা কো এই ডিঙিটো অল্প তিয়াই ল না না তোমাক কিন্তু আজি বোম হট লাগিছে দেই লোৱা অল্প ডিঙিটো তিয়াই লোৱা গা তৰি মিমাই যাব নাই নাই মই ঘৰত গলে আকৌ গোন্ধ পালে বিপদ হ'ব আহা কিয় ঘৰলৈ যোৱা তুমি আজি আকৌ কিয় ঘৰলৈ যাব লাগে কি কথাবোৰ কোৱা মই ঘৰলৈ নগৈ আকৌ কলৈ যাম আহা আমাৰ লগত থাকিবা এনজয় কৰিবা ফটো কথাবোৰ নকবা দে উৎপল নো ডাৰ্লিং এইবোৰ বাদ দিয়া না ক'ত থাকা পাছৰ কথা প্লিজ আজি অলপ খাব লাগিব মই তোমাক কসম দিছো মোৰ কসমৰে ধেই তোমালোকে কথাবোৰ বুজি পোৱা নাই কিয় মা দেউতাহঁতে গম পালে আৰে নাপায় না তুমি ঘৰলৈ ফোন কৰা তোমাৰ লগৰ কি লিজা ঘৰত থাকিম বুলি কৈ দিয়া বাস মইতো তোমাক থৈ আহিম নাই নাই লিজা কথাটো বেয়া হ'ব দেই তোমাক আমাৰ লগত থাকিব লাগিব বুলি আমি ধেমালিহে কৰিছিলোঁ তুমি লিজাহঁতৰ ঘৰতে থাকিবা আৰে দোস্তি কচম আজি কিন্তু তুমি খাব লাগিব লোৱা আৰে লোৱা না আজি উৎপলৰ সৈতে থকা মোৰ তোমাক লৈ থকা মিছআণ্ডাৰষ্টেণ্ডিংটো খতম হৈ গ'ল আৰে সেই ফূৰ্তিতেতো এই পাৰ্টিটো দিছোঁ না প্লিজ প্লিজ আৰে কোৱা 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 আৰে বঢ়িয়া মজা এইজনী অ ভিন্দু এতিয়াও সময় আছে কওক কেটলেকত থকা মালটো পছন্দ হৈছেতো মোৰ ইমান বেয়া লগা নাই তথাপি দুবৰীহঁতকো দেখুৱাই চাওঁ সিহঁতৰো যদি পচন্দ হয় তেনেহ'লে কালিলৈকে আহি অৰ্ডাৰ এটা দি যাম অ ভিন্দু আপুনি মোৰ কিটিপটো দেখিলেনে কি কিটিপ এই যে ক'লো এভ্ৰিথিং অ'কে লাগিব কাঠ কিন্তু চেগুন লাগিব তাকো পুৰঠ পলহ হ'লে কিন্তু মানি নলম দেই এৰা তুমি চিনি পোৱা জানো কাঠ নহয় ভিন্দু তাকেইতো ফিটিং ফিট আপুনি অলপ দেখুৱাব লাগিব সেইকাৰণে আগতে কাঠৰ ব্যৱসায় কৰিছো বুলি কলা লগে লগে নেগুৰ পেলালেনে বলা বলা এতিয়া ইয়াত লেকচাৰ মাৰি নাথাকো মোক অফিচত নমাই থৈ তুমি যাবাগৈ পিছত ফোনত কথা পাতিম বলক অহ বলা অংশু ঐ অংশু অংশু হব বাৰু দিয়া ঐ নয়নাওচোন আহি নাপালেহি ফোন এটা কৰচোন নহ'লে মই ফোন এটা কৰিছোঁ ৰবা ওমা দেউতাওচোন আহি পোৱা নাই আজিচোন দেউতাৰ ফাৰ্নিচাৰ দোকানত যোৱাৰ কথা লগত আছে একো ভদ্ৰ এই মামাটো যে আৰু কালি ভাল লাজ পালে ৰ তোক পাছত তেওঁলোকে কিবা কৈছে নেকি নাই নাই তেওঁলোকেও বুজি পাইছে বেয়া নাই পোৱা দিয়া অঁ মই ফোন এটা কৰোঁ ৰবা অঁ কৰচোন সি বাকলিজনী মানে নহয় এতিয়া মইহে চবৰ পৰা কথা শুনি থাকিব লাগিব কি যে অভদ্ৰাম এইবোৰ কৰে মানে এইটো এটা কিন্তু বেলেগ লাইফ একদম সঁচাই কিন্তু দেই এইটো এটা কিন্তু বেলেগ লাইফ একদম কিন্তু কি জানা নাই জানো ঘৰলৈ ভয় লাগে মাহঁতক কিবা এটা কৈ ফাঁকি মাৰিব পাৰোঁ কিন্তু কিন্তু এই বাৰ আগতহে ধৰা পৰোঁ অ' বা তোমাৰ কিন্তু বাক বিন্দাস মৰম লাগে দেই
তাই কিন্তু এনগেজমেন্ট হৈ আছে নয়নাতকে দুপৰি ধুনিয়া হ'ব পাৰে নেকি নো ইউ মিন তুমি মোক প্ৰশংসা কৰিছা জাস্ট মত কৰিছো নাই কৰাবে কি খসা কথা কৈছে তোমাক যে মিনিটে মিনিটে সেকেন্ডে সেকেন্ডে ধুনিয়া লাগি গৈ আছে কিন্তু মাক কসম এই নয়না মোৰ বুকিং মাল What do you mean by man? মই কি বস্তু নেকি? You are a girl. Girl নহয়। এইজনী মানে আমাৰ মূৰবোৰ নষ্ট নকৰালেকে নেৰে আৰু। কি যে কৰো? অবা ক কি হল ক'ত আছ তই এতিয়ালৈকে আৰু তোৰ ফোনটো যে নট ৰিচেবল মই মানে এতিয়ালৈকে ইয়াতে আছোঁ গৈ পোৱালৈকে অলপ দেৰি হ'ব অ' ভণ্টি তই বাৰু কথাবোৰ কিয় বুজি নাপাওঁ কচোন ইফালে মাৰ হাই প্ৰেছাৰ আৰম্ভ হ'লেই আৰু দেউতা আহি তই নহা বুলি শুনিবলৈ হ'লে আমাকহে দুকচি থাকিব বা তই কথাবোৰ বুজি পোৱা নাই কিয় মই কামতহে আছো তোৰ এনে কি ইমান ডাঙৰ প্ৰগ্ৰেমটো ওলালো ইমান দেৰিলৈকে থাকিব লাগে যে ঐ তই কথাটো বুজিবলৈ ট্ৰাই কৰ না এটা কাম কৰোঁ দে দেৰি হ'লে বছে টকৰা দিব বুজিছ আজি নহ'লে লিজাৰ ৰুমতে থাকি দিওঁ কালি কিন্তু ৰাতি পুৱাই যাম বাস তই মা আৰু দেউতাক মেনেজ দে না কি যে পগলাৰ নিচিনা কামবোৰ কৰি থাক নহয় তই নোৱাৰো যা মই কাকো মেনেজ দি থাকিব তই এনে টেনশ্যনখন লৈ থাক মই কিবা এটা সৰু হৈ আছো নি কিবা এটা দে মোক এতিয়া মানুহবোৰে চাই আছে ৰাখিছোঁ এটা প্ৰগ্ৰেম আছে বোলে সেইকাৰণে অকণমান দেৰি হৈছে চাগে ফোন কৰ ফোন কৰ তাইক মই ফোন কৰিছিলোঁ মানে ঘৰখনৰ সকলোবোৰ খোলা হ'লেওতো নহ'ব ল'ৰা ছোৱালীৰ শাসনৰ কথা নাই জানো তথাপি তুমি তেওঁক লৈ অকণমান চিন্তা কৰি আছা মই জানো সি পাকুলিজনী মানে নহয় এতিয়া মইহে চবৰ পৰা কথা শুনি থাকিব লাগিব কি যে অভদ্ৰাম এইবোৰ কৰে মানে ওবা আজি যে ইমনক পুৰা চাইছো একদম ধুই পেলালো অ তোৰ আকৌ কি হ'ল লাইট পষ্টটো নিচিনাকে যে থিয় হৈ আছ হয় লাগে তোক হা লাগে দুচৰমান খালি অসভ্যালি যাৰে তাৰে লগত খালি মুখ চুপতি মাৰি ফুৰিবি কাজিয়া কৰিবি ইমান দেৰিলৈকে ঘৰলৈ আহিব হোৱা নাই তোৰ হা ঐ স্কুলৰ পৰা আহি ভাত খাই থাকোঁতে কি কৈছিলোঁ হা তোক পাহৰিলি যা ভিতৰলৈ যা মাথা নষ্ট কৰি দিছে মানে চবেই মই বা কি কাজিয়া কৰিলোঁ চবে খালি মোক গালি দি থাকিব জানে নামাতো যা কাকো ঘৰত মানুহ হৈছো দুটা তোমাৰ লগতে যদি অকণমান হাঁহি ধেমালি নকৰোঁ কাৰ লগত কৰিম কোৱাচোন এৰা দিয়ক সেইটোতো মোৰেই দোষ তোমাৰ দোষ মই তেনেকে কেতিয়া কলো কলো যা আপোনাৰ সন্তান এটা থকা হলে তাৰ লগত ধেমালি কৰিবলে খেলিবলে কথা এটা পাতিবলে আপোনাৰ লগ এটা হলহেঁতেন হেই কি কথা কোৱাহে মই কেতিয়াবা তোমাক সেইবোৰ কথা কৈ আমনি কৰিছো নেকি কেতিয়াবা দোষ দিছো নেকি আপুনি নিদিলেও মই বুজি পাওঁ নহয় ভগৱানে আমাক সেইকণ সুখ কেতিয়াও নিদিয়ে এইবোৰ ফটোৱা কথা মোক নক'বা আৰু তুমি কেনেকৈ জানিলা সেইটো তোমাৰ দোষ মোৰোতো দোষ হ'ব পাৰে আৰু তুমি কেনেকৈ জানিলা ভগৱানে আমাক কেতিয়াও নিদিব বুলি সদায় আশা কৰিছিলোঁ এতিয়া আৰু বাদ দিলোঁ নিজৰে কপালৰ দোষ বুলি মানি ল'লোঁ
কি হল ইমান দেরি কইলা যে এ র আজি ভাল কাম এটা শুভ আৰম্ভনি কইলু যে